যিসকল কেণ্ডিডেট 2021-22 বৰ্ষৰ ছেশ্যনত জি এন এম নাৰ্ছিঙৰ নামভৰ্তি কৰিব বিচাৰিছে সেইসকল কেণ্ডিডেটৰ বাবে গুড নিউজ আছে। এতিয়া জি এন এম নাৰ্ছিঙৰ ফৰ্ম ফিল আপ কৰিব পাৰিব। যিসকল কেণ্ডিডেট 12 পাছ হৈছে ছায়েন্স কমাৰ্চ বা আৰ্টছৰ পৰা সেইসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেণ্ডিডেট অনলাইন আবেদন কৰিব পাৰিব। এই ভিডিঅ'ত কম সময়ৰ ভিতৰতে সম্পূৰ্ণ তথ্য জনাই দিয়া হ'ব, ভিডিঅ'টো স্কিপ নকৰিব। আৰু এটা কথা জানি লওক, যিসকল কেণ্ডিডেট এ এন এম জি এন এম বা বি এছ চি নাৰ্ছিঙত নামভৰ্তি কৰিব বিচাৰে চৰকাৰী নাৰ্ছিং বা ফ্ৰী কোৰ্চত, সেইসকল কেণ্ডিডেট কাম কৰিব এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি আসাম জব আপডেটছৰ এপছ অৰ্থাৎ এপ্লিকেশ্যন ডাউনলোড কৰি ল'ব, তাতে খবৰবিলাক পাই থাকিব, ৰেগুলাৰ চেক কৰি থাকিব। এপছ বৰ্তমান প্লে ষ্ট'ৰত উপলব্ধ হৈছে। এতিয়া জানি লওক ক'ৰ পৰা নাৰ্ছিঙৰ ফৰ্ম আহিছে। এইটো হ'ল ভিকেনেৰেল নাৰ্ছিঙৰ ফৰ্ম জি এন এম নাৰ্ছৰ। অক্টোবৰ মাহৰ 5 তাৰিখে বহুত কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পৰা নাই, কৈছে যে ক্লজ হৈছে। অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন ইজ অলৰেডি ক্লজড, 4 তাৰিখত ক্লজ হৈছে বুলি জনাইছে, কিন্তু এতিয়া ক্লজ হোৱা নাই ঠিক কৰি দিছে। আজি বহুত কেণ্ডিডেট এনেকৈ মানে আবেদন কৰিব বিচাৰিছিল, তাৰপিছত এনেধৰণৰ মেছেজ পাইছিল যে অনলাইন এপ্লিকেশ্যন ছাবমিশ্যন ইজ অলৰেডি ক্লজড এট, ইয়াতে চালক তাৰিখ উল্লেখ কৰি দিছে যে নৱেম্বৰ মাহৰ 4 তাৰিখত ক্লজ কৰি দিছে, কিন্তু লাষ্ট ডেট হ'ল নৱেম্বৰ মাহৰ সাত তাৰিখলৈকে ফৰ্ম ফিল আপ কৰিব পাৰিব। বৰ্তমান লিংক এক্টিভ আছে, ইয়াতে অসমৰ যিকোনো জিলাৰ পৰা ফৰ্ম ফিল আপ কৰিব পাৰিব, 12 পাছলৈ ফৰ্ম ফিল আপ কৰিব পাৰিব। ইয়াতে চালক ইয়াতে লিখিছিল 7 তাৰিখ, কিন্তু তাতে ক্লজ কৰি দিছে 4 তাৰিখ, কিন্তু এতিয়া চাইলক এপ্লিকেশ্যন এইটো নিউ ইউজাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। ইয়াতে নাম লিখিব, মোবাইল নম্বৰ, ইমেইল আইডি, পাছৱৰ্ড বহাই তাৰপিছত ৰেজিষ্টাৰ কৰি লগ ইন হৈ ফৰ্ম ফিল আপ কৰিব। কেনেকৈ ফৰ্ম ফিল আপ কৰিব সেই ভিডিঅ' দিয়া হৈছে, এপ্লাই কৰাৰ ফুল ভিডিঅ' এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত পাই যাব। সেই লিংকত ক্লিক কৰি ভিডিঅ'টো চাই ল'ব। এপ্লাই প্ৰচেছ জনাই দিয়া হৈছে, যিসকলে এতিয়ালৈকে আবেদন কৰা নাই বা যিসকলৰ পেণ্ডিং আছে ডকুমেণ্টছ আপলোড কৰিবলৈ, সেইসকলে এতিয়া আপলোড কৰিব পাৰিব। লগতে যিসকলে আবেদন কৰা নাই এতিয়া আবেদন কৰিব পাৰিব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক দিছোঁ, চেক কৰক।